মজা মজা। তুমি এনেকুৱা ফেন বেলেগক খোৱা নে অকল মোক খোৱা? শেৱালি ফুলৰ পুলি লৈ লওঁ গাঁও ঘৰলৈ। নমস্কাৰ, মই জয়ন্ত, মোৰ ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি গৈ আছোঁ গাঁৱৰ ঘৰলৈ, তো আপোনালোককো লৈ যাওঁ আৰু দেখাই যাওঁ আৰু যাওঁ বলক। তেল ভৰাই লওঁ। কৰ ককাই, হাই কৈ দিয়ক, হাই কৈ দিয়ক। ঘৰ কত? ঘৰ ঘৰ কোন জেগা? বিহাৰত। নাম? ইয়াত কিমান বছৰ হ'ল? 4 বছৰ। এতিয়া 4 বছৰ হ'ল। কেনেকুৱা লাগিছে অসমত থাকি? ভাল লাগে, ভাল লাগে কৈছে অসমত থাকি কেনে। তেল ভৰাই ল'লো, যাওঁ আকৌ। এয়া মোৰ লগত আহিছে মা আৰু ভণ্টি পিছফালে। আমাৰ ঘৰত দুজনী মানুহ আছে দেই, বাকী তোমাৰ পিছত কম। ইফালে ডিব্ৰুগড় যায় আৰু আমাৰ গাঁৱলৈ ইফালে যায়। সৰুতে মানে একেখন স্কুলতে পঢ়িছিলো, একদম চাইল্ডহুড ফ্ৰেণ্ড, বুঢ়া বহুত খাচ হয়। আৰু এই দেখাই দিছো তুমি। আৰু ইয়ালৈ যিমান যেতিয়াই আহো পাণ খাওঁৱে মানে। আপোনালোকো আহিব পাণ খাবলৈ, বহুত ধুনীয়া পাণ বনায়। মই সদায় ফকটত খাওঁ বাৰু, ফ্ৰী ফ্ৰেণ্ড যে, সেইকাৰণে পাণখন খাই লওঁ। মজা মজা। তুমি এনেকুৱা ফেন বেলেগক খোৱা নে অকল মোক খোৱা? হে, মোক খোৱা, স্পেচিয়েল মোক খোৱা। মই ফ্ৰী পাণ খালো মানে সদায় খাওঁ, ইয়াত যেতিয়া আহো সদায় ফ্ৰী। আৰু মাক মালৈ তামোল এখন দি পঠিয়ালে, ভণ্টিলৈ চিঙা মেলা দি পঠিয়ালে, গৈ থাকো আৰু এনেকে। হাল থাকার গালে দিয়েছে।
ৰাখুছ মাইটা মাইটা গাঁৱলৈ আহিলে মানে ঘৰত সোমাই কেনে আৰু ওলাওঁ আৰু মানে ঘূৰি ফুৰিব মন যায় য'ত ত'ত মানে পুৰা এইফালে ফিচাৰী পাৰলৈ আহিছোঁ ডাঙৰ ফিচাৰী আছে গোটেই মেটেকা ভৰি আছে এতিয়া এইছে ডাঙৰ ফিচাৰী মেটেকা মাছ ধৰা দিনত ধুনীয়া মাছ মাছ খাব পাৰে একদম গাঁৱত বেত গছ বহুত আছে আমাৰ গাঁৱত মানে প্ৰায় একদম প্ৰতিঘৰ মানুহত বেত গছ আছেই আৰু ইয়াত মানে বহুত বহুত ভাল লাগে মানে চৰাই চিৰিকটি বহুত বেছি আছে আমি এতিয়া য'ত থাকোঁ তাত মানে চৰাই চিৰিকটি আছে কিন্তু মানে ইয়াত মানে বহুত বেছি আছে এতিয়া ওলাই আহিছোঁ একদম চৰাই চিৰিকটি ইমান ধুনীয়া কপৌ চৰাই চিঞৰি আছে মানে ভাল লাগে আৰু বহুত ভাল লাগে মানে থাকি কিন্তু থাকিব মন যায় আকৌ নাই মানে ঘৰলৈ যাবলগীয়া হয় ঘৰত কিছুমান কাম আছে সেইকাৰণে আকৌ মানে ইয়াত প্ৰায় কম থকা হয় কেতিয়াবা আহোঁ এদিন থাকোঁ বা দুদিন থাকোঁ তাৰপিছত যাওঁগৈ কিন্তু যোনকেইদিন থাকোঁ মানে পূৰা এনজয় পূৰা মস্তি কৰি যাওঁ আৰু এতিয়া পথাৰফালে যাওঁ ধান কেনেকুৱা হৈছে চাওঁগৈ পকিছেনে ধাব হৈছেনে সকলো চাওঁগৈ আৰু ভাল লাগে দিয়ক ইয়াত বহুত বেছি আছে ধাননি পথাৰ আমি য'ত থাকোঁ তাতকৈ বহুতেই বেছি পাই গ'লোহি ধান মাজে মাজে পকিছে যাব হৈছে আৰু গোটেইখিনি পকিবলৈ দিন লাগিব ঘৰলৈ যাওঁগৈ পথাৰ চালোৱে ধাননি চাননি চালোঁ যাওঁগৈ আৰু ঘৰলৈ তাৰপিছত চাই গৈ থাকক গলো ধান ললো আৰু বাঁহো ললো মানে বাঁহ মানে এই হেৰি আৰু কোৰৰ নাল আৰু যাওঁগৈ আৰু এতিয়া বাই বাই ভাইটি বাই বাই আৰু ফোনৰ চাৰ্জো নাই আৰু ভিডিঅ' ইমানতে সামৰণি মাৰিছো যদি ভাল লাগিলে তেনেহ'লে লাইক কৰিব পাৰিলে শ্বেয়াৰ কৰিব আৰু যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিব বাই বাই জয় অসম অলৱেজ বি দাস এই কলৈকে যাবি মমা ঘৰলৈকে অ তই কলৈকে যাবি